কলিনা টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছোঁ আৰু মুহূৰ্তত এটা বিশেষ খবৰ লৈ আহিছোঁ। এখন ই ৰিক্সা আৰু এজন ছাত্ৰই এই ই ৰিক্সাখনক দিছে এটা নতুন ৰূপ আৰু নাম দিছে এই ই ৰিক্সাখনৰ HBS এম্বুলেঞ্চ, অৰ্থাৎ হিমন্ত বিশ্ব শৰ্মা এম্বুলেঞ্চ নামেৰে এই যি ই ৰিক্সাখনক নতুন ৰূপ দিছে। এই এম্বুলেঞ্চখন বা ই ৰিক্সাখন চলাবলৈ কোনো চালকৰ প্ৰয়োজন নাই। কৰিমগঞ্জৰ অংকুৰিত কৰ্মকাৰ নামৰ ছাত্ৰজনৰ চমক, এক প্ৰকাৰ চমক সৃষ্টি কৰিছে এইজন ছাত্ৰই। কৰিমগঞ্জত অংকুৰিত কৰ্মকাৰ ছাত্ৰজনৰ নাম, চালকবিহীন ই ৰিক্সা চলাই চমুক দেখুৱালে ছাত্ৰগৰাকীয়ে। এখন ই ৰিক্সা দেখিবলৈ পাব যিখন ই ৰিক্সাত চালক নাই কিন্তু ই ৰিক্সাখন চলিছে আৰু এই ই ৰিক্সাখনক এতিয়া এম্বুলেঞ্চৰ ৰূপ দিছে ছাত্ৰজনে। এম্বুলেঞ্চখনৰ নাম দিয়া হৈছে হিমন্ত বিশ্ব শৰ্মা ড্ৰাইভাৰলেছ এম্বুলেঞ্চ, HBS ড্ৰাইভাৰলেছ এম্বুলেঞ্চ। মোবাইল ফোন সংযোগ কৰি চলাই দেখুৱালে ই ৰিক্সাখন। ই ৰিক্সাখনত নিজেই ছাত্ৰজনে কেনেধৰণে চলাই সেয়াও দেখুৱাই দিছে। ই ৰিক্সাখনত সংযুক্ত কৰিছে চিচিটিভি কেমেৰাও সংযুক্ত কৰা হৈছে ই ৰিক্সাখনত। ট্ৰেফিকৰ সমস্যাৰ পৰা পৰিত্ৰাণ দিব এই কেমেৰাই, কিয়নো নিয়ন্ত্ৰণ কৰি থাকিব যিহেতু মোবাইলৰ জৰিয়তে ই ৰিক্সাখনত পথত চলি থাকিব পাৰিব। পিতৃ মাতৃৰ সৈতে সংবাদ মেল সম্বোধন কৰি প্ৰদৰ্শন কৰিলে ই ৰিক্সাখন, সংবাদ মাধ্যমৰ আগত দেখুৱাইছে এই ই ৰিক্সাখন কৰিমগঞ্জৰ অংকুৰিত কৰ্মকাৰ নামৰ ছাত্ৰজনে। আমি সেই দৃশ্যাংশ দেখুৱাম। এখন ই ৰিক্সা নতুন ৰূপ দিছে ই ৰিক্সাখনক আৰু ই ৰিক্সাখনত এতিয়া ৰোগী কঢ়িয়াব পাৰিব, চিকিৎসালয়লৈ ৰোগীসকলক নিব পৰাকৈ ব্যৱস্থা কৰি দিয়া হ'ব এই এম্বুলেঞ্চখনত অৰ্থাৎ ই ৰিক্সাখনত। এই ই ৰিক্সাখন দেখিবলৈ পাইছে এনেধৰণে ই ৰিক্সাখনক এটা নতুন ৰূপ দিছে। চালক নালাগে, চালক অবিহনে গৈ থাকিব পাৰিব আৰু এনেধৰণে ছাত্ৰজনে কেমেৰাৰ সন্মুখত চলাই দেখুৱাইছে কিদৰে মোবাইলৰ দ্বাৰা নিয়ন্ত্ৰণ কৰিছে ই ৰিক্সাখন আৰু কেনেদৰে আগবাঢ়িব পাৰিব এই ই ৰিক্সাখন। সকলো মোবাইলতে মেপ চাইছে আৰু মেপৰ মতে আগবাঢ়িছে আৰু কিদৰে আগবাঢ়িছে যিহেতু চিচিটিভি কেমেৰা সংস্থাপন কৰা হৈছে এই ই ৰিক্সাখনৰ সন্মুখভাগত আৰু সেই চিচিটিভি কেমেৰাৰ দ্বাৰা নিয়ন্ত্ৰণ কৰিছে ছাত্ৰজনে ঘৰতেই মোবাইলৰ জৰিয়তে। আৰু এইজন ছাত্ৰৰ এই যি কাম, এই কামক এতিয়া সকলোৱে প্ৰশংসা কৰিছে। ছাত্ৰজনৰ অধ্যৱসায় আগ্ৰহে এনেধৰণে আগবঢ়াই নিছে ছাত্ৰজনক এটা আচৰিত কাম কৰি দেখুৱাবলৈ সক্ষম হৈছে বুলি ক'ব লাগিব এই মুহূৰ্তত। আৰু এই ছাত্ৰজনে এনেধৰণে এই ই ৰিক্সাখন মুকলি কৰি সংবাদ মাধ্যম সম্বোধন কৰিছে আৰু সংবাদ মাধ্যমৰ আগত নিজে চলাইও দেখুৱাইছে এই ই ৰিক্সাখনক। মন কৰক, ই ৰিক্সাখনত কোনো চালক নাই, চালক অবিহনে ই ৰিক্সাখন চলাই দেখুৱাইছে। চালক অবিহনে ই ৰিক্সাখন সোঁফালেও কাটিব পাৰিছে, বাওঁফালেও কাটিব পাৰিছে, আগলৈও যাব পাৰিছে, পিছলৈও আনিব পাৰিছে, অৰ্থাৎ সকলো ধৰণেৰে ই ৰিক্সাখন নিয়ন্ত্ৰণ কৰিব পাৰিছে কিন্তু চালকৰ আসনত চালক নাই। সকলো যিদৰে অন্যান্য ৰিম'ট কণ্ট্ৰলৰ যিদৰে বাহন দেখিবলৈ পোৱা যায় ঠিক একেধৰণে পূজাৰ বতৰত যিদৰে ৰিম'ট কণ্ট্ৰলৰ বাহন থাকে একেদৰে এতিয়া কিন্তু ই ৰিক্সাখনকো এনেধৰণে নিয়ন্ত্ৰণ কৰিব পাৰিছে এই ছাত্ৰজনে। করিমগঞ্জৰ এই ছাত্ৰজনৰ নাম অংকুৰিত কৰ্মকাৰ আৰু অংকুৰিত কৰ্মকাৰৰ এই অধ্যৱসায়ৰ জৰিয়তে যুৱকজনে এই কৰি দেখুৱাইছে কাম। ছাত্ৰজনে এই কাম কৰি দেখুৱাইছে, এক প্ৰকাৰ চমক সৃষ্টি কৰিছে। চালকবিহীন এখন ই ৰিক্সা চলাই, ই ৰিক্সাখন এনেধৰণে চালক অবিহনে চলাই গৈছে আৰু আনটো স্ক্ৰীণত দেখিবলৈ পাইছে তেওঁ দুটাকৈ মোবাইল ব্যৱহাৰ কৰিছে। এটা মোবাইলত তেওঁ চাইছে, পথ চাইছে, অৰ্থাৎ ই ৰিক্সাখন যি দিশে আগবাঢ়িছে সেই পথ চাইছে আৰু পথ চাবলৈ সক্ষম হৈছে। ই ৰিক্সাৰ সন্মুখভাগত সংস্থাপন কৰা হৈছে এটা চিচিটিভি কেমেৰা আৰু সেই চিচিটিভি কেমেৰাটোৰ জৰিয়তে তাত তেওঁ পথটো চাই গৈছে আৰু পথটো চোৱাৰ সমান্তৰালভাৱে তেওঁ নিয়ন্ত্ৰণো কৰি গৈছে। আন এটা মোবাইলত দেখিবলৈ পোৱা গৈছে তেওঁ আন এটা মোবাইলতে তেনেধৰণে নিয়ন্ত্ৰণ কৰিছে। এবাৰ যদি সোঁফালে কাটিছে, আনবাৰ তেওঁ বাওঁফালে কাটিছে। এনেধৰণে এটা আচৰিত কাম কৰি দেখুৱাবলৈ সক্ষম হৈছে এইজন ছাত্ৰই। আৰু এই ছাত্ৰজনে এই যি ই ৰিক্সাখন উলিয়াইছে, চালক অবিহনে চলাব পৰা এই যি ই ৰিক্সা উলিয়াইছে, এই ই ৰিক্সাখনত কঢ়িয়াব পাৰিব ৰোগীৰ বাবে লৈ যোৱা হৈছে। আকস্মিক দুৰ্ঘটনাত যদি পতিত হয় তেনেহ'লে এই ই ৰিক্সাখনত ৰোগী কঢ়িয়াব পৰাকৈ ব্যৱস্থা কৰি দিছে ছাত্ৰজনে। আৰু এই ই ৰিক্সাখনক নাম দিছে HBS এম্বুলেঞ্চ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি তেওঁৰ যথেষ্ট শ্ৰদ্ধা আছে আৰু সেই শ্ৰদ্ধা প্ৰদৰ্শন কৰিবলৈ গৈ এতিয়া এই এম্বুলেঞ্চ, এই ই ৰিক্সাখনৰ নাম হৈছে HBS এম্বুলেঞ্চ, হিমন্ত বিশ্ব শৰ্মা এম্বুলেঞ্চ নামেৰে এই ই ৰিক্সাখন তেওঁ সামাজিক মাধ্যমতো দেখুৱাইছে আৰু সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখতো দেখুৱাইছে। ই ৰিক্সাত যি চিচিটিভি কেমেৰা সংস্থাপন কৰা হৈছে সেই চিচিটিভি কেমেৰা সংস্থাপন কৰি তেওঁ ট্ৰেফিকৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাব বুলি আশা কৰিছে।
সমুখৰ পৰা যেতিয়া ট্ৰেফিকৰ সমস্যাৰ পৰা পৰিত্ৰাণ পাব বুলি তেওঁ আশা কৰি এনেধৰণে CCTV কেমেৰা পৰ্যন্ত তাত সংস্থাপন কৰিছে আৰু নিজে তেওঁ পিতৃ-মাতৃৰ সৈতে সংবাদমেল সম্বোধন কৰি প্ৰদৰ্শন কৰিছে এই ই-ৰিক্সাখনত আৰু কি ধৰণে তেওঁ বা কিমান দিন তেওঁ লাগিছিল এই ই-ৰিক্সাখন এনেধৰণে চলাই নিবলৈ বা ই-ৰিক্সাখনক এনেধৰণে চালক অবিহনে নিয়ন্ত্ৰণ কৰিবলৈ তেওঁ কি প্ৰচেষ্টা হাতত লৈছিল কি ধৰণে আগবাঢ়িছিল তেওঁ মনলৈ এই চিন্তাধাৰা কেনেকৈ আহিল সকলো সংবাদ মাধ্যমৰ আগত বিৱৰণ দিছে ছাত্ৰজনে আমি এবার বানাইছিল একটা ড্রাইভারলেস অ্যাম্বুলেন্স আর কি যেটা মধ্যে যেটা লিখে মানে রুগী বুঝতে পারবো কিন্তু এটা মধ্যে ড্রাইভার লাগতো না ড্রাইভারলেসে আমি সব কিছু যে কোনো জায়গাতে আমি এটাকে কন্ট্রোল করতে পারবো গেমের মতো গেমে যেরকম থাকে একটা জয়স্টিক আর ক্যামেরা মানে ক্যামেরা ধরে লিখে একটা থাকে সেম টু সেম ড্রাইভার লাগতো না আর আমি যে কোনো জায়গাতে চালাতে পারবো আর এটা যে কোনো কিছু রুগী উগি নিয়ে যেতে পারবো আর এটা অ্যাম্বুলেন্সতে এটা লেগে একটা মানে হেলথের সার্ভিস দিতে পারবো তো যেরকম ফিজিক্যাল চ্যালেঞ্জ থাকে মানুষের যেরকম কেউ যেন পাও নাই তো ওই মানুষটা ঘরে বয়ে বয়ে মানে এই অ্যাম্বুলেন্সে চালাইতে পারবো আর কি যে কোনো জায়গার থেকে আর ইন্টারনেটের মাধ্যমে দুনিয়ার যে কোনো কিছু থাকুক যে কোনো জায়গায় থাকুক আরামে চালাইতে পারবো আচ্ছা এই যে বানাইছি এটা কতদিন লাগছে আর আইডিয়াটা কই পেয়েছি এই জিনিসটা আমি বানাইছি মানে ওয়ান ইয়ারের মতন লাগছে আর কি আর মেট্রিক আসলে মেডিল এলে কি আমার ওয়ান ইয়ার লাগছে আর মেট্রিকের পরে আবার আমি জিনিসটা মানে স্টার্ট করছি আমার বানাই আর আইডিয়া আইসে মানে বহুত জনের আর কি মানে গেম থেকে পাইছি আর আর বহুত জনের আর কি মানে দেখছি আমি যে লোকজন ঘরে বই থাকে মানে পাও নাই কিছু নাই তো এরকম আর কি মানে জিনিসটা এরকম মানে কম্বাইন করিয়া জিনিসটা মানে আইডিয়া ব্যাটারির উপরে এখন আমি তো ইলেকট্রিক বানাইছি পরে দিয়ে যদি আমি এটা পেট্রোলে যদি নিই তো এটা আরামসে বহু জায়গায় যেতে পারবো যেন মাইলেজ যে থাকবে বা এরকম ভালো ব্যাটারি লাগাইলে বা টিউবলাইট ব্যাটারি যদি লাগাই যেমন 250 mAh 200 mAh বহু জায়গায় যেতে পারবো এক চার্জ আরেকটা যেটা আমি মানে স্ট্রাকচারটা বানাইছি ডিভাইসের নাম HBS মানে হেমন্ত বিশ্বকর্মা স্যার হেমন্ত বিশ্বকর্মা পুরা ফুল নাম আর ড্রাইভারলেস অ্যাম্বুলেন্স এই নামটা ধর আগে যে আগে আমার মানে সিএম স্যারে মানে মানে কল করছিল আর কি এলে গিয়া মানে তাই না থেকে আমার একটা স্যার হেমন্ত বিশ্বকর্মার নাম দিছি কারণ হলো আমি আগে একটা জিনিস বানাইছিলাম যেটা যেটা একটা ব্লাইন্ড শো আর মানে ব্লাইন্ড মানুষের লেগে পার্শ্ব আর যারা চোখে দেখতে পারে না তারা ওইরকম মানে স্টিকুক লাগতো না তারা মানে ইটালিয়া চড়তে পারে চড়তে পারতো ঠিক আছে এই জিনিসটা ওই জিনিসটা ওই এরপরে বানানোর পরে সিএম স্যার যে হেমন্ত বিশ্বকর্মা স্যার তাই মানে কৃষ্ণেন্দু স্যার যে কৃষ্ণেন্দু পাল স্যার তাই পাঠাইছিল আমার করে মানে কংগ্রেচুলেশন জানাই লেগিয়া ইন্সপিরে মানে মোটিভেট করে লেগে তে ওই ওই তার জন্য আমি মানে আমার মানে থ্যাংকস জানাই লেগে আর মানে সমাজের মধ্যে হেমন্ত বিশ্বকর্মা স্যারের মানে একটা নামে একটা কিছু একটা করা লেগে এই জিনিসটা লেগে আমি মানে জিনিসটা আমি নাম দিছি হেমন্ত বিশ্বকর্মা মানে HBS ড্রাইভারলেস আমি এধরনে করিমগঞ্জর এই ছাত্রজনে ই রিক্সাখনক এই নতুন রূপ দিছে আর মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্বকর্মার প্রতি তেওঁৰ থকা শ্রদ্ধা আর সন্মানের বাবেই এই নতুন নামাকরণ করেছে এই ই রিক্সাখনের আর সেই নাম হয়েছে HBS অ্যাম্বুলেন্স মুখ্যমন্ত্রী ডক্টর হেমন্ত বিশ্বকর্মা অ্যাম্বুলেন্স নামেরে এই ই রিক্সাখনক নতুন রূপ দিছে করিমগঞ্জর অঙ্কুরিত কর্মকার অঙ্কুরিত কর্মকার নামের এই ছাত্রজনের এই যে শ্রমক এই শ্রমকক লই বহু লোকে এটা প্রশংসায় উপচাই পেলাইছে অঙ্কুরিত কর্মকারক কেনো যেহেতু দীর্ঘদিনিয়া এক আশা আছিল এনে ধরনের তেওঁ এটা কাম কৰি দেখুৱাবৰ বা এনেধৰণে চমক সৃষ্টি কৰাৰ তেওঁৰ আশা আছিল সেই আশা পূৰণ কৰাৰ বাবে তেওঁ দীৰ্ঘদিনীয়া প্ৰচেষ্টাৰ অন্তত ই ৰিক্সাখনক এই নতুন ৰূপ দিবলৈ সক্ষম হৈছে আৰু পৰৱৰ্তী সময়ত তেওঁ আশা কৰিছে যে ই ৰিক্সাখন যিদৰে আজি নতুন ৰূপ দিছে অন্যান্য কাম তেওঁ কৰিবলৈ সক্ষম হ'ব আজি পুনৰবাৰ আমি উল্লেখ কৰিছোঁ কৰিমগঞ্জৰ অংকুৰিত কৰ্মকাৰ নামৰ এইজন ছাত্ৰ আৰু এই ছাত্ৰজনে চালক অবিহনে ই ৰিক্সা চলাই দেখুৱালে কেমেৰাৰ সন্মুখত আৰু দুটাকৈ মোবাইলত তেওঁ নিয়ন্ত্ৰণ কৰিছে মোবাইলৰ দ্বাৰা তেওঁ নিয়ন্ত্ৰণ কৰিছে এই ই ৰিক্সাখন আমাৰ পূজাৰ সময়ত যিদৰে আমাৰ দেখিবলৈ পোৱা যায় ৰিম'ট কণ্ট্ৰলৰ যিসমূহ বাহন সৰু ল'ৰা ছোৱালীবোৰে যিদৰে ৰিম'ট কণ্ট্ৰলৰ বাহন চলাই ফুৰে ঠিক একেদৰে এই ই ৰিক্সাখনক এতিয়া নিয়ন্ত্ৰণ কৰিছে মোবাইলৰ জৰিয়তে মোবাইলৰ ৰিম'টৰ জৰিয়তে তেওঁ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে আৰু কোনফালে যাব বা সমুখত ট্ৰেফিক আছেনে নাই
যাতায়াতৰ ক্ষেত্ৰটো নিয়ন্ত্ৰণ কৰিব পৰাকৈ তেওঁ চিচিটিভি কেমেৰা সংস্থাপন কৰিছে। চিচিটিভি কেমেৰা সংস্থাপন কৰি সন্মুখৰ বা তাৰ আশে পাশে বাহনখনৰ আশে পাশে থকা সকলো সমস্যা তেওঁ নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হ'ব মোবাইলৰ জৰিয়তে। আৰু এনেধৰণে এতিয়া সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত চলাই দেখুৱাইছে ই ৰিক্সা চালক অবিহনে, দুটাকৈ মোবাইলত নিয়ন্ত্ৰণ কৰিছে, দৃশ্যাংশ দেখি আছে, এটা স্ক্ৰীণত দেখিবলৈ পাইছে এম্বুলেঞ্চখন, ই ৰিক্সাখন, এছ বি এছ এম্বুলেঞ্চ নামৰ এই ই ৰিক্সাখন চলাই দেখুৱাইছে। আৰু আনটো স্ক্ৰীণত দেখিবলৈ পাইছে এটা হাতত তেওঁ নিয়ন্ত্ৰণ কৰিছে আৰু পথ চাইছে, পথ তেওঁ পৰ্যবেক্ষণ নিজে কৰি আছে, আৰু আনখন হাতেৰে তেওঁ আনটো মোবাইল নিয়ন্ত্ৰণ কৰিছে, আৰু যিটো মোবাইলেৰে বাহনখন আগলৈ দিয়া বা স্পীড কণ্ট্ৰল কৰা, সোঁহাতে কটা বা বাওঁহাতে কটা বা আগলৈ যাবলগীয়া হোৱা বা পিছলৈ আনিব লগা হোৱা সকলো নিয়ন্ত্ৰণ কৰিছে তেওঁ মোবাইলৰ জৰিয়তে। আৰু এনেধৰণে এতিয়া কৰিমগঞ্জৰ অংকুৰিত কৰ্মকাৰ চৰ্চালৈ আহি পৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নামত শ্ৰদ্ধাৰে তেওঁ এই নতুন ৰূপ দিয়া ই ৰিক্সাখনৰ জৰিয়তে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এম্বুলেঞ্চ অৰ্থাৎ এইচ বি এছ এম্বুলেঞ্চ প্ৰস্তুত কৰি নিৰ্মাণ কৰি তেওঁ দেখুৱাইছে আৰু সংবাদ মাধ্যমৰ সন্মুখত এনেধৰণে নিজৰ কথাও উল্লেখ কৰিছে, কিদৰে তেওঁ এই প্ৰচেষ্টা হাতত লৈছিল, কিদৰে তেওঁ এই কামৰ প্ৰতি তেওঁ মন মেলিছিল, সকলো কথাও বিৱৰণ দিছে সংবাদ মাধ্যমৰ জৰিয়তে।